এই মুহূর্তৰ এক খবৰ। আম আদমি পাৰ্টিত ৰাইজৰ স্বতঃস্ফূৰ্ত যোগদান। বৰ্তমানৰ সাম্প্ৰদায়িক দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰ শাসনৰ বিৰোধিতাৰে যোৱাকালি মৰিগাঁও জিলাৰ এজাৰাবাৰী পঞ্চায়তত অৰবিন্দ কেজৰিৱালৰ আদৰ্শ সততা কামৰ ৰাজনীতি তথা দুৰ্নীতিৰ বিৰুদ্ধে সৃষ্টি কৰা ৰাজনীতি ও তেওঁৰ দুৰ্নীতিমুক্ত ভাৰত গঢ়িবলৈ অবিৰত প্ৰচেষ্টা তথা মূল্যবোধৰ ৰাজনীতিৰ প্ৰতি আকৃষ্ট হৈ আজি আম আদমি পাৰ্টীয়ে মৰিগাঁও জিলাৰ সমন্বয়ক দীপাংকৰ ৰাজবংশী, সম্পাদক মুস্তফা কামাল, যুটীয়া সম্পাদক তারিক চৌধুরীর উপস্থিতিত অরবিন্দ কেজরিওয়ালের নেতৃত্বাধীন রাষ্ট্রীয় দল আম আদমি পার্টিত শতাধিক রাইজে যোগদান করে। মরিগাঁওয়ের মুসাফির চৌধুরীর সহযোগত মামানুল ইসলাম, এম কে টিভি লাইভ।